আজিৰ পৰা আমাৰ কি কয় ব্লক লেভেলৰ যিটো বুথ কমিটিৰ মিটিং আজিৰ পৰা আৰম্ভ অহাকালি আমাৰ কোকৰাঝাৰ ডিষ্ট্ৰিক্টতে পাঁচটা ব্লক কমিটিৰ মিটিং আছে আজিৰ নিচিনা বুথ লেভেলত যিটো মিটিং আমি যিখিনি ৰিপৰ্ট পালোঁ এতিয়া আমাৰ দলৰ যিটো বুথ কমিটিসকলে যিখিনি বুথটো কালেকশ্যন কৰিছে এইটো বিয়া নহয় ভাল আমাৰে পজিশ্যন ভাল পাওখুংগ্ৰি হিচাপে বুথ কমিটিৰ যিসকল ৱাৰ্কাৰ বা প্ৰেচিডেণ্ট ছেক্ৰেটাৰী কাম কৰিছে সেইটো আমি গম পাইছোঁ আজি মুঠতে ভাল আমাৰ পজিশ্যনটো পাওখুংগ্ৰি হিচাপে অহাকালি আৰু ঘূৰিম মুঠতে প্ৰত্যেকটা ব্লক কমিটিত পলিং ষ্টেচনত যিবিলাক বুথ কমিটি আমি বনাই পেলাই ৰাখিছে বিছজনীয়া পঁচিছজনীয়া বা ত্ৰিছজনীয়া ইহঁতৰ লগত আমি ইণ্টাৰেকশ্যন প্ৰগ্ৰামটো আজিৰ পৰা আৰম্ভ হ'ল এণ্টায়াৰ বিটিচিত আমি সেইটো আমি মিটিং কৰিম আজিৰ পৰা আৰম্ভ প্ৰথম সেইটো পাওখুংগ্ৰি আৰু আমি দৰং ওদালগুৰি সেইফালেও যাব সেইখিনি কোকৰাঝাৰ লোকসভাটো আগত শেষ কৰিম ইয়াৰ পিছত দৰং ওদালগুৰি লোকসভাত আমি যাম মুঠতে দৰং ওদালগুৰিৰ যিটো ভোট পজিশ্যন বিটিচিৰ বাহিৰতো আমাক বহুত মাতি আছে মই যাম বুলি কৈছে আমাৰ বহুত ছাপৰ্টাৰ ওলাইছে আমাৰ কাৰণে কাম কৰিবলৈ বহুত মানুহ আহি আছে মুঠতে আমি সময় দিব বুলি আমি কৈছোঁ মুঠতে বিটিচিৰ বাহিৰৰ পৰা আমি 2,00,000মান ভোট পাব আমি অনুমান কৰিব পাৰিছোঁ আজিলৈকেও কথা পাতি আছে এতিয়াও আছে শিৱাজাৰ সমষ্টি দলগাঁও সমষ্টি মংগলদৈ সমষ্টি এইফালে ৰঙীয়া আৰু সেইটো এটা কিবা কি আছিল এইটো মুঠতে এইবিলাক সমষ্টিৰ মানুহবিলাকে মোৰ লগত কানেকশ্যন হৈ আছে আলোচনা চলি আছে বিৰাট ভাল বিৰাট ভাল দেই বিৰাট একদম দুটা সমষ্টিত আমি বিজয় হ'ম মই কৈছোঁ দুটাও জিকিব আৰু আমি দিল্লীত এজন কেবিনেট মিনিষ্টাৰ আমি পাওঁ কেণ্ডিডেট সেই ইলেকশ্যন ঘোষণা হওক ইয়াৰ পিছত আমি ডিক্লেয়াৰ দিম হাক দিব এতিয়া ক'ব নোৱাৰে দাবীদাৰ আছে কোকৰাঝাৰত 3জন দৰং ওদালগুৰিত 5জন সবে নিজকে কৈ ল'ব পৰা এইটোতো বেলেগ কথা মইতো কোৱা নাই নহয় কোন একজন এক নম্বৰত আছে কোন দুই নম্বৰত আছে মইতো কোৱা নাই আমাৰ দলে সিদ্ধান্ত ল'ব এতিয়া দেই আজিৰ পৰা আমাৰ কি কয় ব্লক লেভেলৰ যিটো বুথ কমিটিৰ মিটিং আজিৰ পৰা আৰম্ভ অহাকালি আমাৰ কোকৰাঝাৰ ডিষ্ট্ৰিক্টতে পাঁচটা ব্লক কমিটিৰ মিটিং আছে আজিৰ নিচিনা বুথ লেভেলত যিটো মিটিং আমি যিখিনি ৰিপৰ্ট পালোঁ এতিয়া আমাৰ দলৰ যিটো বুথ কমিটিসকলে যিখিনি বুথটো কালেকশ্যন কৰিছে এইটো বিয়া নহয় ভাল আমাৰে পজিশ্যন ভাল পাওখুংগ্ৰি হিচাপে বুথ কমিটিৰ যিসকল ৱাৰ্কাৰ বা প্ৰেচিডেণ্ট ছেক্ৰেটাৰী কাম কৰিছে সেইটো আমি গম পাইছোঁ আজি মুঠতে ভাল আমাৰ পজিশ্যনটো বাওখুংগ্ৰি হিচাপে অহাকালি আৰু ঘূৰিম মুঠতে প্ৰত্যেকটা ব্লক কমিটিত পলিং ষ্টেচনত যিবিলাক বুথ কমিটি আমি বনাই পেলাই ৰাখিছে বিছজনীয়া পঁচিছজনীয়া বা ত্ৰিছজনীয়া ইহঁতৰ লগত আমি ইণ্টাৰেকশ্যন প্ৰগ্ৰামটো আজিৰ পৰা আৰম্ভ হ'ল এণ্টায়াৰ বিটিচিত আমি সেইটো আমি মিটিং কৰিম আজিৰ পৰা আৰম্ভ প্ৰথম সেইটো পাওখুংগ্ৰি আৰু আমি দৰং ওদালগুৰি সেইফালেও যাব সেইখিনি কোকৰাঝাৰ লোকসভাটো আগত শেষ কৰিম ইয়াৰ পিছত দৰং ওদালগুৰি লোকসভাত আমি যাম মুঠতে দৰং ওদালগুৰিৰ যিটো ভোট পজিশ্যন বিটিচিৰ বাহিৰতো আমাক বহুত মাতি আছে মই যাম বুলি কৈছে আমাৰ বহুত ছাপৰ্টাৰ ওলাইছে আমাৰ কাৰণে কাম কৰিবলৈ বহুত মানুহ আহি আছে মুঠতে আমি সময় দিব বুলি আমি কৈছোঁ মুঠতে বিটিচিৰ বাহিৰৰ পৰা আমি 2,00,000মান ভোট পাব আমি অনুমান কৰিব পাৰিছোঁ আজিলৈকেও কথা পাতি আছে এতিয়াও আছে শিৱাজাৰ সমষ্টি দলগাঁও সমষ্টি মংগলদৈ সমষ্টি এইফালে ৰঙীয়া আৰু সেইটো এটা কিবা কি আছিল এইটো মুঠতে এইবিলাক সমষ্টিৰ মানুহবিলাকে মোৰ লগত কানেকশ্যন হৈ আছে আলোচনা চলি আছে বিৰাট ভাল বিৰাট ভাল দেই বিৰাট একদম দুটা সমষ্টিত আমি বিজয় হ'ম মই কৈছোঁ
দুটাও শিখিব আৰু আমি দিল্লীত এজন কেবিনেট মিনিষ্টাৰ আমি পাব কেন্ডিডেট কেতিয়া ডিক্লেয়াৰ দিম কেন্ডিডেট হৈ ইলেকচন ঘোষণা হওক ইয়াৰ পিছত আমি ডিক্লেয়াৰ দিম হাক দিব এতিয়া ক'ব নোৱাৰে দাবীদাৰ আছে কোকাজাৰত তিনিজন দৰং ওদালগুৰিত পাঁচজন সবে নিজকে কৈ ল'ব পৰা এইটোতো বেলেগ কথা মইতো কোৱা নাই নহয় কোন একজন এক নম্বৰত আছে কোন দুই নম্বৰত আছে মইতো কোৱা নাই আমাৰ দলে সিদ্ধান্ত ল'ব এতিয়া দেই হ'ব থেংক ইউ।